চাওক যে ৰাজ্য চৰকাৰৰ এক অভিলাষী আঁচনি হৈছে অৰুণোদয় আঁচনি আৰু বিশেষকৈ নগাঁও জিলাৰ বটদবা সমষ্টিত এই অৰুণোদয় আঁচনিৰ নামত ব্যাপক দুৰ্নীতি আৰু অনিয়ম সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত হৈছে আৰু এই মুহূৰ্তত যিহেতু আমি বটদবা সমষ্টিৰ পাগশালী গাঁও পঞ্চায়তত উপস্থিত আছোঁ আৰু আমি পৰিৱেশ দেখুৱাবলৈ বিচাৰিছোঁ মোৰ পিছফালে থকা এইসকল ভুক্তভোগী ৰাইজ আৰু এইসকল ৰাইজ বঞ্চিত হৈছে অৰুণোদয় আঁচনিৰ পোৱাৰ পৰা কিন্তু এই মুহূৰ্তত এটা ভয়ংকৰ অভিযোগ উত্থাপিত কৰিছে যে বটদবা সমষ্টিৰ কংগ্ৰেছৰ দখলত থকা এই সমষ্টিটোৰ এইসকল ভুক্তভোগী ৰাইজে অৰুণোদয় আঁচনিৰ পৰা বঞ্চিত হৈছে কিন্তু বটদমবা সমষ্টিৰ কংগ্ৰেছ দলৰ বিধায়িকাগৰাকীৰ যি যিসকল আচলতে নেতাপালি নেতা আছে নেতাপালি নেতাৰ আত্মীয়ই এই অৰুণোদয় আঁচনি লাভ কৰিছে কিন্তু এইসকল যিসকল ভুক্তভোগী হিতাধিকাৰী এই প্ৰকৃত হিতাধিকাৰীসকল এই আঁচনিৰ পৰা বঞ্চিত হোৱাৰ অভিযোগ উত্থাপিত কৰিছে মই ৰাইজৰ লগত কথা পাতিবলৈ বিচাৰিম যে আপোনালোকে এই আঁচনি লাভ কৰা নাই আচলতে কি কাৰণে লাভ কৰা নাই কি কাৰণে এইটো কেনেকৈ জানিম আমি সেইকাৰণে কৈছে কাগজ দি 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 ভাগৰি গৈছোঁ কিমান দিছোঁ পঞ্চায়তত আজি লাগে বুলি ক'লে আজিয়ে দিছোঁ কালি লাগে বুলি ক'লে কালিয়ে দিছোঁ কিন্তু মোৰ দুই নম্বৰতে নাম আছিলে কিন্তু এক নম্বৰজনী আহিলে কিন্তু মোৰ নাহিলে হয় এতিয়া মানুহজন মই এবছৰ হৈ গৈছে আনকি ৰেচন কাৰ্ডখনো মোৰ নাই মুখ্যমন্ত্ৰীগৰাকীক অনুৰোধ কৰিছোঁ যাতে মই পাবলগীয়াটো পাওঁ অন্য মহিলা আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব মই অৰুণোদয় কাগজ দি দি ভাগৰি গৈছোঁ হাজিৰা কৰি খাওঁ এদিন নকৰিলে খাব নাপিটা হাজিৰা কৰি ক্ষতি হৈ পেলাই আহিছোঁ আৰু কাগজ কাপি জমা কৰি মানে জমা দিওঁগৈ নাপাওঁ এতিয়া পাবলগীয়া যিহেতু আমি পোৱা নাই তাকে কেনেধৰণক মানে পাবলগীয়াও পাইছে তথাপিও আমিও পাবলগীয়া আৰু কিছুমান মানুহ একেখন ঘৰতে ধৰি লওক দুই তিনিজনীয়েও পায় সেইটো আমি বেয়া পোৱা নাই চৰকাৰে যিহেতু দিছে যিহেতু পাওঁ আমিওতো পাবলগীয়া পাবলগীয়া মানুহবিলাকে পাব লাগে আমি এতিয়া কাগজ দি দি ভাগৰি গৈছো কিমান ফটো দিম কিমান কাগজ দিম এতিয়া পাব লাগে পোৱা নাই হয় যিসকল আচলতে প্ৰকৃত যিসকল হিতাধিকাৰী সেই হিতাধিকাৰীসকলে এই আঁচনিৰ পৰা বঞ্চিত হৈছে মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু এই যিটো পাগশালী গাঁও পঞ্চায়ত এই পঞ্চায়তটোত চৰকাৰী অভিলাষী আঁচনি পূৰ্বৰে পৰা সংঘটিত হৈ আহিছে বৰ্তমান সময়ত যি অৰুণোদয় আঁচনিত যি ভয়ংকৰ অনিয়ম আৰু দুৰ্নীতি সংঘটিত হৈছে কি ক'ব বহুত কাগজ পাতি দিলোঁ সেইহে নিদো বুলি কৈ পেলাই দিয়া এতিয়া গুচি আহোঁ এটা মইনুল হকে আমি নোৱাৰোঁ বুলি কৈ পেলাই আমাক পঠিয়াই দিয়ে ঘৰৰ নাম দিলোঁ নিদিয়ে নামটো কাটি দিলে এতিয়া অনুদয় আঁচনিও নিদিয়ে মইনুল হক কোন দলৰ হয় তেওঁলোক আমাৰ সাত নম্বৰ ৱাৰ্ডৰ সাত কংগ্ৰেছ দলৰ সভাপতি কংগ্ৰেছ দলৰ আপোনালোকক নিদিয়ে নিদিয়ে একোৱে নাপায় কি ক'ব এতিয়া নাপাওঁ এতিয়া কি ক'ম আৰু মুখ্যমন্ত্ৰীগৰাকীক কি কব যিহেতু দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতা নীতি গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীগৰাকীক কি আহ্বান জনাব তেওঁলোকে আমাক দিয়াটো কৰিব লাগে অন্য ব্যক্তি আছে মই কথা পাতিবলৈ বিচাৰিম যে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতা নীতি গ্ৰহণ কৰিছে সেই সময়ছোৱাত বটদবা সমষ্টি যিহেতু সকলোৰে দৃষ্টি নিবদ্ধ হৈ থাকে এই বটদবা সমষ্টিটোৰ ওপৰত আৰু কংগ্ৰেছৰ দখলত আছে এই সমষ্টিটো এই সমষ্টিটোত যি চৰকাৰী অভিলাষী আঁচনি ৰূপায়ণ সংঘটিত হৈছে ৰূপায়ণত দুৰ্নীতি সংঘটিত হৈছে মুখ্যমন্ত্ৰীগৰাকীক পোনচাতে কি ক'ব আমি মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ যাতে পাঘালী পঞ্চায়তৰ যিসকল আমাৰ দুখীয়া বা বিধৱা বিকলাংগ এইসকলে পাব লাগে আৰু তেখেতসকলে পোৱা নাই গতিকে প্ৰকৃততে যিসকল হিতাধিকাৰী তেওঁলোকে আজিও এই আঁচনিত লিপিবদ্ধ হোৱা নাই সেয়েহে আমি মুখ্যমন্ত্ৰী মহোদয়ক জনাওঁ যাতে পাগশালী পঞ্চায়তত যি দুৰ্নীতি হৈছে এই দুৰ্নীতি যাতে তেখেতে অনুসন্ধান কৰে আৰু আমাৰ যিসকল বিধৱা বিকলাংগ তেখে বিয়া নোহোৱা তেওঁলোকক যাতে প্ৰকৃততে পাবলগীয়া অনুদয় দিয়ে আৰু যিগৰাকী বিধায়িকা কংগ্ৰেছ দলৰ বিধায়িকা বিধায়িকাগৰাকীৰ ভূমিকা কি আৰু ইয়াত যিহেতু যি চৰকাৰী আঁচনি ৰূপায়ণৰ নামত যি দুৰ্নীতি সংঘটিত হৈছে তেওঁ জড়িত হৈ আছে নেকি আমি বৰ্তমানে এতিয়ালৈকে যি দেখিছোঁ বা যি শুনিছোঁ বৰ্তমান যিমানখিনি মানুহে বিধৱা বা বিকলংকে কাগজ পাতি কৰিছিল কিন্তু তেওঁলোকে আজিও পোৱা নাই কিন্তু কোনসকলে পাইছে যে সেই বিধায়িকা দলৰ যিখিনি নেকি নেতাও নেতাসকল তেওঁলোকে পাইছে ধনীসকলে পাইছে বুলি আমি মুখ্যমন্ত্ৰীক জনাইছোঁ যে ধনীসকলক কিয় পাব লাগে বা দুখীয়াসকলে কিয় পোৱা নাই গতিকে মুখ্যমন্ত্ৰী মহোদয়লৈ আমি জনাইছোঁ যাতে তেখেতে এই পাগঘালী পঞ্চায়তৰ যি দুৰ্নীতি হৈছে দুৰ্নীতিত যাতে তেওঁ চকু দি ৰাইজক উপকৃত কৰে এই এই পাগঘালী পঞ্চায়তটোৰ যিগৰাকী সভাপতি তেওঁ কোন দলৰ হয় সভাপতিজন কংগ্ৰেছ দলৰ হয় আচলতে বটদবা সমষ্টি সকলোৰে ৰাজ্যবাসীৰ দৃষ্টি নিবদ্ধ হৈ থকা এটা উল্লেখনীয় সমষ্টি আৰু এই সমষ্টিটো কংগ্ৰেছৰ দখলত আছে যদিও যিসকল ভুক্তভোগী মোৰ পিছফালে থকা এইসকল ৰাইজ আছে এই ৰাইজে কিন্তু বিশেষকৈ চৰকাৰী যি অভিলাষী আঁচনি বিশেষকৈ অৰুণোদয় আঁচনি লাভৰ পৰা বঞ্চিত হৈছে আৰু যাৰ বাবে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীক এইসকল ভুক্তভোগীৰ জনতাই আচলতে আহ্বান জনাইছে যাতে সকলোৰে দৃষ্টি নিবদ্ধ হৈ থকা বটদবা সমষ্টিৰ উন্নয়ন স্থবিৰ যাতে নহয় আৰু এই দুৰ্নীতি জড়িত হৈ থকা যিসকল আচলতে ব্যক্তি কংগ্ৰেছ দলৰ নেতা পালি নেতা এইসকল ব্যক্তিক যাতে উচিত শাস্তি প্ৰদান কৰে আৰু প্ৰকৃত যিসকল হিতাধিকাৰী এই হিতাধিকাৰীসকলক যাতে চৰকাৰী অভিলাষী আঁচনিসমূহ যাতে সময়মতে তেওঁলোকক প্ৰদান কৰে তাৰ বাবেই এন ডি টুৱেণ্টি ফোৰৰ সন্মুখত তেওঁলোকে কৰজোৰে আহ্বান জনাইছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা